সপোনৰ পৰিসৰ জানো জুখিব পাৰি? সপোন কিমান ডাঙৰ হ'ব পাৰে সেয়া জানো ক'ব পাৰি? এই সপোন দেখিবলৈ তুমি মোক শিকাইছিলা দেউতা। দিনৰ পৰা ৰাতি, ৰাতিৰ পৰা দিন, প্ৰতিটো পল কষ্ট কৰি আমাৰ প্ৰয়োজনবোৰ পূৰণ কৰিছিলা। নিজৰ বিষাদযুক্ত অশ্ৰু নিজৰ বুকুত ৰাখি আমাৰ অশ্ৰু মুচিছিলা। প্ৰথম খোজ কঢ়াৰ পৰা চাইকেল চলোৱালৈকে প্ৰতিটো সময়ত কাষতে আছিলা। পৰি গ'লেও আকৌ এবাৰ উঠিবৰ বাবে সাহস দিছিলা। হ'ব পাৰে তুমি মৰমবোৰ প্ৰকাশ কৰিব নোৱাৰা, হ'ব পাৰে তুমি বেছি কথা ক'ব নোৱাৰা। মৰমবোৰ প্ৰকাশ কৰিবলৈ জানো ভাষাৰ প্ৰয়োজন হয়? তোমাৰ লগত বেছিকৈ কথা পতা নহয়, তোমাৰ আগত কেতিয়াও তোমাক ভাল পোৱাৰ কথা কোৱা নহয়। শব্দৰে শেষ কৰিব নোৱাৰোঁ তোমাক ভাল পোৱাৰ কথা, তথাপিও কওঁ দেউতা তোমাক মই ভাল পাওঁ। তোমাক ভাল পোৱাৰ কথা ক'বৰ বাবে মোক কোনো নিৰ্দিষ্ট দিন নালাগে। আনৰ আগত তোমাক ভাল পাওঁ বুলি তোমাৰ এখনি ছবি দেখুৱাব নালাগে। নিজকে ভগৱানৰ ওচৰত ধন্য মানো তোমাৰ উপস্থিতিৰ বাবে। খুঁজে খুঁজে তুমি মোৰ ছায়া, শব্দৰে শেষ নহয় তোমাৰ কথা। মোৰ দেউতা। তেওঁলোকে ভালদৰে বুজে তোমাৰ অনুপস্থিতিৰ দুখ। তোমাৰ চিতাৰ জুইকুৰাৰ তুমি ছাই হৈ পৰা, চকুৰ আগতেই যেন গোটেই পৃথিৱীখন খহি পৰা। নিশাৰ তৰাবোৰৰ মাজত তোমাক বিচাৰি চকুৰ অশ্ৰুবোৰ মচি লয়। তোমাক বিচাৰি মনটোৰ অস্থিৰ হৈ পৰি চকু পানী হৈ দুখবোৰ মাটিত পৰি ৰয়। শিতানৰ গাৰুৰ প্ৰতিটো নিশা তিতি ৰয়। তোমাৰ এটি মাতৰ বাবে মনটো অস্থিৰ হৈ ৰয়।